তথ্য প্ৰযুক্তি উদ্যোগৰ দ্ৰুত বিকাশৰ বাবে আইটি আৰু সিএছ শিক্ষাৰ্থীসকলৰ বাবে এক বিশাল সুযোগ আছে। সফটৱেৰ ইঞ্জিনিয়াৰিংৰ ক্ষেত্ৰত যথেষ্ট পৰিমাণৰ কেৰিয়াৰৰ বিকল্প মুকলি হৈছে। সফটৱেৰ ইঞ্জিনিয়াৰিং আজিৰ সমসাময়িক পৃথিৱীৰ বাবে অমৃত সামগ্ৰী নিৰ্মাণ আৰু বিকাশৰ সৈতে সম্পৰ্কিত। সফটৱেৰ ইঞ্জিনিয়াৰিং শব্দটোৰ উৎপত্তি বিভিন্ন উৎসৰ সৈতে সম্পৰ্কিত। 1965 চনৰ জুন মাহৰ সংখ্যাৰ কম্পিউটাৰ্ছ এণ্ড অটোমেশ্যনৰ এখন তালিকাত ছফ্টৱেৰ ইঞ্জিনিয়াৰিং শব্দটো দেখা গৈছিল। মাৰ্গাৰেট হেমিল্টনে স্বতন্ত্ৰভাৱে এপ'ল' অভিযানৰ সময়ত এটা পেছাক ছফ্টৱেৰ ইঞ্জিনিয়াৰিং নাম দিছিল, যাতে তেওঁলোকে কি কৰি আছে তাক বৈধতা প্ৰদান কৰিব পাৰে। 1984 চনত আমেৰিকা যুক্তৰাষ্ট্ৰৰ পেঞ্চিলভেনিয়াৰ পিটছবাৰ্গৰ কাৰ্নেগী মেলন বিশ্ববিদ্যালয়ৰ চৌহদত সফটৱেৰ ইঞ্জিনিয়াৰিং ইনষ্টিটিউট চমুকৈ SEI গৱেষণা আৰু বিকাশ কেন্দ্ৰৰ এক ফেডাৰেলি ফাণ্ডেড কাৰ্যালয় হিচাপে প্ৰতিষ্ঠা কৰা হৈছিল। সফটৱেৰ ইঞ্জিনিয়াৰ ই সমগ্ৰ বিশ্বতে বৰ্তমান সময়ৰ আটাইতকৈ চাহিদাপূৰ্ণ আৰু লাভজনক কেৰিয়াৰ প্ৰফাইলবোৰৰ ভিতৰত এটা। ভাৰতত এজন নতুন ছফ্টৱেৰ অভিযন্তাই প্ৰতি বছৰে গড় দৰমহা 3.5 পৰা 5 লাখ পৰ্যন্ত লাভ কৰে। .net বা জাভাৰ ক্ষেত্ৰত কাম কৰিলে এটা আকৰ্ষণীয় দৰমহাৰ পেকেজ পাব পাৰে। IIT স্নাতকসকলে এই ক্ষেত্ৰত বছৰি 30 লাখ টকালৈকে পেকেজ লাভ কৰে। আমেৰিকা যুক্তৰাষ্ট্ৰত এজন ছফ্টৱেৰ অভিযন্তাৰ গড় দৰমহা হৈছে বছৰি $94,000। এই সকলোবোৰ কাম কৰা প্ৰতিষ্ঠান আৰু এজনৰ অভিজ্ঞতাৰ ওপৰতো নিৰ্ভৰ কৰিব পাৰে। শেহতীয়া গৱেষণা অনুসৰি অনাগত বছৰবোৰত ছফ্টৱেৰ অভিযন্তাসকলৰ চাহিদা আৰু চাকৰিৰ সুযোগ 20% বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে। উবেৰ, জমেট', ফ্লিপকাৰ্ট, পে'টিএম, জুম আদিৰ দৰে প্লেটফৰ্মবোৰ হৈছে আজিৰ ডিজিটেল পৃথিৱীক প্ৰতিনিধিত্ব কৰা কিছুমান প্ৰসিদ্ধ উদাহৰণ। সেয়েহে প্ৰযুক্তি কোম্পানীবোৰক দক্ষ ছফ্টৱেৰ অভিযন্তাৰ যথেষ্ট প্ৰয়োজন, যি তেওঁলোকক উদ্যোগটোত বিকাশ বৰ্তি ৰখাৰ বাবে এনে আদৰ্শ ছফ্টৱেৰ সমাধান সৃষ্টি বা নিৰ্মাণ কৰাত সহায় কৰিব পাৰে। এইবোৰৰ পৰা বুজা গ'ল যে ছফ্টৱেৰ ইঞ্জিনিয়াৰিং এটা ভাল লাভজনক কেৰিয়াৰ। কেৱল ভাৰততে নহয়, বিদেশতো ছফ্টৱেৰ অভিযন্তাসকলৰ বাবে যথেষ্ট সুযোগ আছে। যদি তুমিও এজন ছফ্টৱেৰ অভিযন্তা হ'বলৈ আগ্ৰহী আৰু গুগল, অৰাকল, উইপ্ৰ, TCS, IBM আদিৰ দৰে কোম্পানীত চাকৰি কৰাৰ সপোন আছে, তেন্তে এই ভিডিঅ'টো সম্পূৰ্ণ কৰি শেষলৈ চাব পাৰা। নমস্কাৰ, মই দিগন্ত। আজি মই এই ভিডিঅ'টোত ছফ্টৱেৰ ইঞ্জিনিয়াৰিং পাঠ্যক্ৰমৰ বিষয়ে আৰু ছফ্টৱেৰ ইঞ্জিনিয়াৰ কেনেদৰে হ'ব পাৰি তাৰ পদক্ষেপবোৰ আলোচনা কৰিম। সকলো ডিজিটেল প্লেটফৰ্মৰ আঁৰত ছফ্টৱেৰ অভিযন্তাসকলৰ সংশ্লিষ্ট দল আছে, যি নিৰ্দিষ্ট সামগ্ৰীৰ সফল বিকাশ আৰু পৰিচালনা নিশ্চিত কৰে, সেয়া এপ, ৱেবছাইট বা আন যিকোনো ছফ্টৱেৰে হওক। আজি আমাৰ ভিডিঅ'টোৰ আলোচনাৰ বিষয়বোৰ হ'ল ছফ্টৱেৰ ইঞ্জিনিয়াৰ বৃত্তি কি, ছফ্টৱেৰ ইঞ্জিনিয়াৰিং পাঠ্যক্ৰম, ছফ্টৱেৰ ইঞ্জিনিয়াৰিং পাঠ্যক্ৰমত নামভৰ্তিৰ যোগ্যতা আৰু মাচুল, ছফ্টৱেৰ ইঞ্জিনিয়াৰিঙৰ কেৰিয়াৰ বিকল্পসমূহ আৰু ছফ্টৱেৰ ইঞ্জিনিয়াৰিং অধ্যয়নৰ বাবে ভাৰতৰ শীৰ্ষ প্ৰতিষ্ঠানসমূহ। ছফ্টৱেৰ ইঞ্জিনিয়াৰিং হৈছে প্ৰণালীবদ্ধ প্ৰয়োগৰ ছফ্টৱেৰ বিকাশৰ ওপৰত এটা অভিযান্ত্ৰিক পদ্ধতি। ছফ্টৱেৰ ইঞ্জিনিয়াৰিঙৰ এজন পেছাদাৰীক ছফ্টৱেৰ ইঞ্জিনিয়াৰ বুলি কোৱা হয়। এজন ছফ্টৱেৰ ইঞ্জিনিয়াৰ হৈছে এনে এজন ব্যক্তি যি কম্পিউটাৰৰ ছফ্টৱেৰ ডিজাইন, বিকাশ, ৰক্ষণাবেক্ষণ, পৰীক্ষা আৰু মূল্যাংকন কৰিবলৈ ছফ্টৱেৰ ইঞ্জিনিয়াৰিঙৰ নীতি প্ৰয়োগ কৰে। আমি নিয়মীয়াকৈ ক্লাউডত ফাইল সংৰক্ষণ কৰা, অনলাইন বেংকিং, ফ্লিপকাৰ্ট, হোৱাটছএপ, ফেচবুক আৰু বহুতো কাম কৰিবলৈ ছফ্টৱেৰ ব্যৱহাৰ কৰোঁ, যিবোৰ ছফ্টৱেৰ ইঞ্জিনিয়াৰিঙৰ অৱদান। আজিকালি প্ৰায় প্ৰতিটো ক্ষেত্ৰতে ছফ্টৱেৰ অভিযন্তাৰ প্ৰয়োজন। এইটো আটাইতকৈ আকাংক্ষিত কম্পিউটাৰ বিজ্ঞান শাখাসমূহৰ ভিতৰত এটা আৰু ডিজিটাইজেশ্যন যুগত পৃথিৱীখন দখল কৰিছে। কম্পিউটাৰ আৰু স্মাৰ্টফোনৰ সহজ উপলব্ধতাৰ সৈতে ছফ্টৱেৰ ইঞ্জিনিয়াৰিঙৰ গুৰুত্ব অধিক স্পষ্ট হৈ পৰিছে। ছফ্টৱেৰ অভিযন্তাসকলক তথ্য প্ৰযুক্তি আৰু কম্পিউটাৰ বিজ্ঞান অভিযান্ত্ৰিকৰ প্ৰশিক্ষণ দিয়া হয়। প্ৰগ্ৰামিং ভাষাৰ বিশেষজ্ঞ জ্ঞান হৈছে এই ক্ষেত্ৰত আয়ত্ব কৰাৰ মূল চাবিকাঠি। ছফ্টৱেৰ ইঞ্জিনিয়াৰিং পাঠ্যক্ৰমৰ বাবে প্ৰয়োজনীয় দক্ষতাবোৰ হ'ল উৎকৃষ্ট ডিবাগিং দক্ষতা, সমস্যা সমাধানৰ দক্ষতা, प्रोग्रामिंग भाषा जेने सी, सी प्लस प्लस, जावा, सी शार्प आदिर दक्षता, हार्डवेर और सफ्टवेयर उत्कृष्ट ज्ञान, केस खजुलिर ज्ञान, केस माने कम्पिउटार एडेड सफ्टवेयर इंजिनियरिंग टुल्स, टीम वर्किंग स्किल्स इत्यादि। भारत सफ्टवेयर इंजिनियरिंगर शिक्षार्थीसलक सफ्टवेयर इंजिनियरिंग टुल्स, सफ्टवेयर डेवलपमेंट प्रसेस, सफ्टवेयर टेस्टिंग, सफ्टवेयर डिजाइन, सफ्टवेयर मेन्टेनेंस, सफ्टवेयर क्वालिटी, सफ्टवेयर डेवलपमेंट, सफ्टवेयर कॉन्फ़िगरेशन मैनेजमेंट, सफ्टवेयर इंजिनियरिंग मैनेजमेंट आदि क्षेत्र प्रशिक्षण प्रदान करा हय। सफ्टवेयर इंजिनियरिंग होइसे तथ्य प्रযুক্তি उद्योगर एक उत्कृष्ट क्षेत्र। खूब कम प्रतिष्ठाने এই ক্ষেত্ৰত बैचलर्स डिग्री पाठ्यक्रम আগবঢ়ায়। ভাৰতৰ বেছিভাগ প্ৰতিষ্ঠানে মাস্টাৰ্স পৰ্যায়ৰ সফটৱেৰ অভিযান্ত্ৰিক পাঠ্যক্ৰম প্ৰদান কৰে। সফটৱেৰ ইঞ্জিনিয়াৰিং হৈছে কম্পিউটাৰ সায়েন্স ইঞ্জিনিয়াৰিং চমুকৈ CSE এটা বিভাগ। এজনে CSE বা IIT B.Tech অধ্যয়ন কৰিব পাৰে আৰু সফটৱেৰ ইঞ্জিনিয়াৰিঙত M.Tech কৰিব পাৰে। সফটৱেৰ ইঞ্জিনিয়াৰিঙত সফটৱেৰ বিকাশ প্ৰক্ৰিয়াৰ বিভিন্ন স্তৰৰ অধ্যয়নো অন্তৰ্ভুক্ত থাকে। এইবাৰ সফটৱেৰ ইঞ্জিনিয়াৰিং পাঠ্যক্ৰম আৰু ইয়াৰ ম্যাদৰ বিষয়ে আলোচনা কৰোঁ। প্ৰথমতে ডিপ্ল'মা কোৰ্স, ডিপ্ল'মা ইন সফটৱেৰ ইঞ্জিনিয়াৰিং, এই পাঠ্যক্ৰমৰ ম্যাদ ৩ বছৰ। বেচেলৰ কোৰ্স, বেচেলৰ কোৰ্সবোৰৰ ম্যাদ ৩ পৰা ৪ বছৰ হয়। ৩ বছৰ ম্যাদৰ পাঠ্যক্ৰমবোৰ হ'ল BCA, বেচেলৰ অফ কম্পিউটাৰ এপ্লিকেশ্যন, BSCS বা B.Sc.IT, বেচেলৰ অফ সায়েন্স ইন কম্পিউটাৰ সায়েন্স এণ্ড ইনফৰমেশ্যন টেকন'লজি। 4 বছৰ ম্যাদৰ পাঠ্যক্ৰমবোৰ হ'ল B.Tech ইন কম্পিউটাৰ সায়েন্স এণ্ড ইঞ্জিনিয়াৰিং, B.Tech ইন ইনফৰমেশ্যন টেকন'লজি। মাষ্টাৰ্ছ কোৰ্স, এই পাঠ্যক্ৰমৰ ম্যাদ 2 পৰা 3 বছৰৰ। 2 বছৰীয়া পাঠ্যক্ৰম হ'ল M.Tech মাষ্টাৰ অফ টেকন'লজি ইন ছফ্টৱেৰ ইঞ্জিনিয়াৰিং, M.Sc মাষ্টাৰ অফ সায়েন্স ইন ইনফৰমেশ্যন টেকন'লজি। 3 বছৰীয়া পাঠ্যক্ৰম হ'ল M.CA মাষ্টাৰ অফ কম্পিউটাৰ এপ্লিকেশ্যনছ। ইয়াৰ উপৰিও PG ডিপ্ল'মা কোৰ্সেছ অৰ্থাৎ পোষ্ট গ্ৰেজুৱেট ডিপ্ল'মা ইন নেটৱৰ্ক টেকন'লজি এণ্ড এডভান্স ছফ্টৱেৰ পাঠ্যক্ৰমৰ ম্যাদ এবছৰ হয়। ছফ্টৱেৰ ইঞ্জিনিয়াৰিং পাঠ্যক্ৰমত নামভৰ্তিৰ যোগ্যতা আৰু মাচুল, এই পাঠ্যক্ৰমত যোগ্যতাৰ বাবে আবেদন কৰিবলৈ শিক্ষাৰ্থীয়ে বিজ্ঞান শাখাত PCM অৰ্থাৎ ফিজিক্স, কেমেষ্ট্ৰি, মেথছ বিষয়ক বাধ্যতামূলক বিষয় হিচাপে লৈ যিকোনো স্বীকৃত বৰ্ডৰ পৰা 10+2 সম্পূৰ্ণ কৰিব লাগিব। এই ক্ষেত্ৰত ডিপ্ল'মা পাঠ্যক্ৰমৰ বাবে যোগ্যতাৰ চৰ্ত বিভিন্ন প্ৰতিষ্ঠানত পৃথক হয়। কিছুমান প্ৰতিষ্ঠানে ক্লাছ 10 উত্তীৰ্ণ হোৱাৰ পিছতে আবেদন কৰিবলৈ দিয়ে, আনহাতে কিছুমান প্ৰতিষ্ঠানৰ বাবে 10+2 উত্তীৰ্ণ হোৱাটো বাধ্যতামূলক। ডিপ্ল'মা পাঠ্যক্ৰমৰ বাবে ৰাজ্যিক পৰ্যায়ৰ প্ৰৱেশ পৰীক্ষাৰ ওপৰত আধাৰিত কৰি নামভৰ্তি কৰা হয়। বেচেলাৰ্ছ ডিগ্ৰীত নামভৰ্তিৰ যোগ্যতা, বেছিভাগ প্ৰতিষ্ঠানত এই পাঠ্যক্ৰমত যোগ্যতাৰ বাবে আবেদন কৰিবলৈ শিক্ষাৰ্থীয়ে বিজ্ঞান শাখাত PCMত বাধ্যতামূলক বিষয় হিচাপে লৈ নিম্নতম নম্বৰ কমেও 60% নম্বৰৰ সৈতে যিকোনো স্বীকৃত বৰ্ডৰ পৰা 10+2 সম্পূৰ্ণ কৰিব লাগিব। JEE মেইনছ, MHT, CET পৰীক্ষাৰ নম্বৰ আৰু অন্যান্য ৰাজ্যিক পৰ্যায়ৰ পৰীক্ষাৰ নম্বৰ নামভৰ্তিৰ বাবে গণনা কৰা হয়। মাষ্টাৰ্ছ ডিগ্ৰী, এই পাঠ্যক্ৰমৰ বাবে আবেদন কৰিবলৈ B.Tech পাঠ্যক্ৰমত কমেও 60% নম্বৰ প্ৰাপ্ত কৰিব লাগিব। প্ৰতিষ্ঠানসমূহৰ দ্বাৰা পৰিচালিত গেট পৰীক্ষাৰ নম্বৰ আৰু ব্যক্তিগত সাক্ষাৎকাৰৰ ওপৰত আধাৰিত কৰি নামভৰ্তি কৰা হয়। ডক্টৰেল ডিগ্ৰী, আবেদনকাৰীয়ে B.Tech বা BE আৰু M.Tech বা M.It নিম্নতম 60% নম্বৰ প্ৰাপ্ত কৰিব লাগিব। CSIR, UGC, NIT, ICMR, ICAR আৰু DST ইনস্পায়াৰ ফেল'শ্বিপ পৰীক্ষাৰ জৰিয়তে নামভৰ্তিও কৰা হয়। এই পাঠ্যক্ৰমৰ গড় মাচুল 15,000 পৰা 4 লাখৰ ভিতৰত হয়। মাচুলৰ পৰিসৰ প্ৰাৰ্থীয়ে বাছনি কৰা প্ৰতিষ্ঠান আৰু তেওঁলোকে কেনেধৰণৰ সুবিধা প্ৰদান কৰে লগতে সম্পূৰ্ণৰূপে চাকৰি স্থাপনৰ সুবিধাৰ ওপৰতো নিৰ্ভৰ কৰে। ছফ্টৱেৰ ইঞ্জিনিয়াৰিং পাঠ্যক্ৰমত নামভৰ্তিৰ বাবে প্ৰৱেশ পৰীক্ষাবোৰ হ'ল JEE এডভান্স, TIT, EEE, NIM CET, MAH, MCA CET, IPU CET। এতিয়া ছফ্টৱেৰ ইঞ্জিনিয়াৰিং অধ্যয়ন কৰাৰ পিছত কেৰিয়াৰ বিকল্পসমূহ। বৰ্তমান পৃথিৱীখন অনলাইন দিশে আগবাঢ়িছে, সকলোৰে বৃহৎ পৰিৱৰ্তন, সেয়া ব্যক্তিগত হওক বা অফলাইন ব্যৱসায় হওক বা শিক্ষাৰ ক্ষেত্ৰত হওক বা যিকোনো হওক ডিজিটেল প্লেটফৰ্মলৈ সলনি হৈছে। বিশেষকৈ বিশ্বব্যাপী COVID-19 মহামাৰীৰ পিছত ব্যক্তি বা ব্যৱসায়ৰ বাবে ডিজিটেল উপস্থিতি और वैप्लविक हो थका ना किंतु तेओलोकर बाबे तेओलोकर निज निज कर्मप्रभा बा कार्यकलापर सहित चलि थकातो अति प्रयोजनीय हो परिसे। एटु एटा मुख्य कारण हिसाबे विवेचना करिबा पारि जे सफ्टवेयर अभियंताসকলৰ চাহিদা কিয় বাঢ়িছে। सफ्टवेयर ইঞ্জিনিয়াৰিঙৰ আটাইতকৈ আকৰ্ষণীয় কেৰিয়াৰ বিকল্প হ'ল সফটৱেৰ ডেভেলপাৰ, সফটৱেৰ এক্সিকিউটিভছ, সফটৱেৰ ডিজাইনাৰ্ছ, সফটৱেৰ প্ৰগ্ৰামাৰ্ছ, সিস্টেম ডিজাইনাৰ, প্ৰজেক্ট মেনেজাৰ, ইনফৰমেশ্যন সিস্টেমছ মেনেজাৰ। যদি তুমি এই কোনোবা এটাৰ বিষয়ে ভালদৰে জানিব বিচাৰা কমেণ্ট কৰি কবা, মই নিৰ্দিষ্ট সেই বিষয়ত পৃথককৈ ভিডিঅ' বনাম। भारत एने बहुतो प्रतिष्ठान आछे जिए सफ्टवेयर इंजिनियरिंगत उपलब्ध विभिन्न धरनेर पाठ्यक्रम आगबढ़ाय। तार माजर परा मैं केइखनमान श्रेष्ठ प्रतिष्ठानर नाम बाछि उलियाइछु जाते तोमालोकर सुविधा हय। इंडियन इन्स्टिट्यूट अफ टेक्नोलॉजी, आईआईटी बॉम्बे, आईआईटी हैदराबाद, आईआईटी खड़गपुर, आईआईटी दिल्ली, आईआईटी कानपुर, आईआईटी मद्रास, आईआईटी गुवाहाटी। नेशनल इन्स्टिट्यूट अफ टेक्नोलॉजी, नीट कुरुक्षेत्र, नीट दुर्गापुर, एमआईटी यूनिवर्सिटी गुड़गांव, बीच पिलानी। भिडिओ डेस्क्रिप्शन PDF फाइल एटा दिसो, तात बहुतो प्रतिष्ठानर नाम और वेबसाइट लिंक दिया आछे। आशा करिसु ए भिडिओर माध्यमेरे तुमालोके किछुमान तथ्य शिकिब पारिला। एके धरणे अधिक केरियर विषयत भिडिओर नोटिफिकेशन पाबोलै चेनेलटु सबस्क्राइब करिब पारा। मैं आलोचना करा तथ्यबोर जानिबोलै पाइ जदि सन्तुष्ट होइसा लाइक एटा करि दिया, बंधुबर्ग और सहपाठीसकলৰ सहित शेयर करिबा। এই ভিডিঅ'টো ইমানতে এৰিছো। নেক্সট ভিডিঅ'ত পুনৰ লগ পাম। ধন্যবাদ।